ছয় অক্টোবৰ ঊনৈছশ বাসত্তৰ চনটো অসমৰ কাৰণে অতি পৰিতাপৰ দিন আছিল অতি দুৰ্ভাগ্যৰ দিন আছিল কাৰণ সেইদিনা ফুলকুমূলীয়া মোজামিল হক অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিল মোজামিলসকল দুৰ্বৃত্ত দুৰ্বৃত্তৰ আঘাতত সেইদিনা মৃত্যুবৰণ কৰিছিল গুৱাহাটী মেডিকেল কলেজত আৰু তাৰ আগতে পাঁচ অক্টোবৰত অসদ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে পিকেটিং কৰিবলৈ অসম বন্ধ পালন কৰিবলৈ গৈ খাৰুপটীয়া দুৰ্বৃত্তৰ হাতত আহত হৈছিল আৰু লগ মোজামিলেই নহয় মোজামিলৰ লগত চৌত্ৰিছজন ব্যক্তি মঙ্গলদৈৰ পৰা অসম বন্ধ পালন কৰিবলৈ যোৱা চৌত্ৰিছজন ব্যক্তি আহত হৈছিল সেই মোজামিল ছয় অক্টোবৰত মৃত্যুবৰণ কৰে আৰু অসমৰ আকাশ বতাহ কলীয়া ডাৱেৰে আগুৰি ধৰিলে গোটেই অসম অসমত সেই মোজামিলৰ মাধ্যম আন্দোলন হেৰি শিলচৰ বিশ্ববিদ্যালয়ৰ মা মাতৃভাষা কি হ'ব সেইটো লৈ এটা মাধ্যম আন্দোলন হৈছিল আৰু সদৌ অসম ছাত্ৰ সন্থাই শংকিত হৈছিল যে অসমীয়া ভাষাৰ ওপৰত অসমীয়া ভাষাৰ বিপৰ্যয় হ'ব সেইকাৰণে সেই অসম বন্ধটো পালন কৰিছিল আৰু অসমীয়া ভাষা প্ৰতিষ্ঠাৰ কাৰণে আৰু এই ভাষা প্ৰতিষ্ঠাৰ আন্দোলনত মোজামিল প্ৰথম শ্বহীদ হ'ল বাসত্তৰ মাধ্যম আন্দোলনৰ প্ৰথম শ্বহীদ তাৰপিছত সাত অক্টোবৰত অনিল বুঢ়া কা আদি কৰি সাতজন অসমীয়া ডেকা ল'ৰাই ব্ৰহ্মপুত্ৰ ভেলীৰ সাতজন আৰু বৰাক ভেলীৰ কেইবাজনো অসমীয়া ল'ৰাই প্ৰাণ আহুতি দিছিল এই আন্দোলনত অসম মাতৃৰ অসমীয়া ভাষাৰ ৰক্ষা কৰিবলৈ গৈ আৰু সেয়েহে আমি মোজামিল হকৰ স্মৃতিৰ ৰক্ষাৰ্থে ইউথ ক্লাবৰ সমীপত এখন উদ্যান উদ্যান আছে আৰু সেই উদ্যানত এটি আটকধুনীয়া স্মৃতি নিৰ্মাণ কৰা হৈছে আৰু এই লগে লগে প্ৰত্যেক বছৰে বাসত্তৰ চনৰ পৰাই মোজামিলৰ স্মৃতিচাৰণ সভা হৈ আহিছিল ইয়াত ইউথ ক্লাবৰ সমীপৰ এটা স্মৃতিস্তম্ভ আছিলে সেই স্তম্ভটোক আমি দুহেজাৰ আঠ চনত স্মৃতিসৌধলৈ ৰূপান্তৰ কৰোঁ কৰি সেইটোৰ লগতে আমি এই অনুষ্ঠানটো অলপ এই যে বিস্তৃতভাৱে পালন কৰি অহা হৈছে বিভিন্ন প্ৰতিযোগিতা আদি মোজামিলৰ নামত কৰা হৈছে এইবাৰো আৰ্ট কম্পিটিশ্যন কৰা হৈছে মোজামিলকৰ নামত আৰু মাতৃভাষা দিৱস হিচাপে দুহেজাৰ বাৰ চনৰ পৰা ইয়াক আমি মাতৃভাষা দিৱস হিচাপে পালন কৰি আহিছোঁ আৰু ইয়াৰ লগত আমাৰ লগত সাহিত্য সভা জড়িত আছে দৰংগিলা সাহিত্য সভা মোজামিলক অসমৰ সমূহ জনগণলৈ আহ্বান জনাম যে মোজামিলৰ নামটো যাতে স্মৃতিটো যাতে যুগমীয়া কৰি ৰাখে আৰু যুগমীয়া কৰি ৰখাৰ কাৰণে অসমৰ বিভিন্ন জেগাত ভাষাক ৰক্ষা কৰাৰ কাৰণে যি তেওঁ প্ৰাণ আহুতি দিছিল সেই তেখেতক স্মৰণ কৰে আৰু নতুন উঠি অহা প্ৰজন্মই যাতে মোজামিলৰ বিষয়টো জানে তাৰ বাবে আমি সদায় সচেতন হ'ব লাগিব আৰু এই নহ'লে ভাষা যদি ৰক্ষা নহয় কেতিয়াও জাতি ৰক্ষা নহয় গতিকে অসমীয়া জাতি আজি জাতি হিচাপে থিয় দি আছে অসমীয়া ভাষাৰ কাৰণে চৰকাৰে বৰ্তমান ধ্ৰুপদী ভাষাৰ স্বীকৃতি যিটো দিছে সেইটোৱে অসমীয়া ভাষা নিশ্চিতভাৱে এটি নিৰ্দিষ্ট মাত্ৰা প্ৰদান কৰিছে কিন্তু চৰকাৰে স্বীকৃতি দিলেও আমি যদি ধৰি ৰাখিব নোৱাৰোঁ ভাষাটোক তেতিয়াহ'লে কিন্তু ভাষা এই স্বীকৃতিয়ে স্বীকৃতিটো যথেষ্ট নহয় স্বীকৃতি চৰকাৰে দিছে কিন্তু আমি জনগণে আমি স্কুলবিলাকত আমি নিজে কথিত ভাষা লিখিত ভাষাত অসমীয়া ভাষা ব্যৱহাৰ কৰিব লাগিব তেতিয়াহে ভাষাৰ প্ৰকৃত স্বীকৃতি হ'ব